स्वागत जानाइछो मैं दीक्षित शर्मा और यह मुहूर्त एक गुरुत्वपूर्ण बातरी दी ऊल्स वितर्कित मंतव्य कर ग्रेप्तार हुआ विधायक शेरमान आलीक जमीन दिया जमीन लाभ करिसे वितर्कित मंतव्य कर ग्रेप्तार हुआ विधायक शेरमान आलिये यह मुहूर्त बिग ब्रेकिंग न्यूज आमी आपनालोकक जानाइछो जमीन पाले शेरमान आलिये विशेष आदालते जमीन दिसे वितर्कित मंतव्य कर ग्रेप्तार हुआ विधायक शेरमान आलीक सत्व सपेक्ष जमीन प्रदान करिसे न्यायालय 50,000 टकार पार्सनेल बंदत जमीन दिया हुई से शेरमान आलीक विशेष न्यायाधीश आदालते यह जमीन प्रदान करिसे विधायक गराकी शहीदक अपमान करा गोचर अवश्य शेरमान आलीर जमीन नाकच हुई विधायक पुजिर आत्मसातर गोचरते जमीन लाभ करिसे शेरमान आलिये ये शेरमान आलीक जमीन दिया हुई है विधायक पुजिर आत्मसात कर अभियोग जी सी एम भिजिलेन्सर फल ग्रेप्तार कर गोचरते जमीन लाभ करिसे वितर्कित मंतव्य कर ग्रेप्तार हुआ विधायक शेरमान आली और 50,000 टकार पार्सनेल बंद जमीन दिया और जमीन दिसे विशेष आदालते विशेष न्यायाधीश आदालते जमीन मंजूर कर शहीदक अपमान कर गोचर अवश्य जमीन लाभ करा ना शेरमान आलिये किंतु विधायक पुजिर आत्मसात कर गोचर जी सी एम भिजिलेन्से ग्रेप्तार कर गोचरते बर्तमान जमीन दिया और जमीन लाभ कर शेरमान आलिये अवश्य विधायक पुजिर आबंटन आत्मसातर जी गोचर आ गोचरते जमीन दिया शहीदक अपमान कर गोचर यह मुहूर्त जमीन लाभ करा ना शेरमान आलिये यह मुहूर्त ब्रेकिंग न्यूज आमी आपनालोकक जनाय आछो पुने पुने संयुक्त होइछो मोर सहयोगी सांबादिक आछे मनोज द्वारा मनोज मैं आपनार ओसरले आइछो शेरमान आलिये जमीन दिसे जमीन लाभ करिसे किन्तु तेओ खे गुसरते दिया आछे जितु विधायक पुजिर आत्मघातर गुसर आछिले मनोज हाँ यह मुहूर्त दीक्षित आटक डांगर खबर तो शेरमान आली विधायक शेरमान आलिये जदिव जमीन लाभ करिसे किंतु जी गोचर आर विरुद्धे जे शहीदक अपमान कर जी गीतानगर थाना और पानबजार थाना जी गोचर आसे सही गोचर दूटा कितु एटे जमीन लाभ करा ना कि आटको मुहूर्त जो गुतवपूर्ण खबर तो अपना दु विचार सी एम भिजिलेन्सर जी गोचर आसे मंदिया ब्लकर प्राय 65 लाख टकार विधायक पुजी उन्नयन नाम विधायक पुजी 65 लाख टका आत्मसात कर কেইবাজনো যি বিষয়া আছে বিষয়াকেইজনকো সি এম ভিজিলেন্সে কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ কৰিছিল এই মন্দিয়া ব্লকৰ বৰপেটাৰ উন্নয়ন খণ্ডৰ মন্দিয়া ব্লকৰ 65 লাখ টকা তেওঁলোকে আত্মসাত কৰাৰ এটা অভিযোগ আছিল সেই অভিযোগৰ ভিত্তিতে প্ৰায় 8জনকৈ বিষয়াক আচলতে গ্ৰেপ্তাৰ কৰিছিল সেই বিষয়াকেইজনৰ নাম মই কৈ দিব বিচাৰিছোঁ যাদৱ চৌধুৰী নামৰ অৱসৰপ্ৰাপ্ত এগৰাকী খণ্ড উন্নয়ন বিষয়া আছিল মন্দিয়া ব্লকৰ ইউসুফ ৰহমান নামৰ খণ্ড উন্নয়ন বিষয়া মঙলৈত আছিল এগৰাকী আৰু আইনুৰ ৰহমান কনিষ্ঠ অভিযন্তা মন্দিয়া ব্লক মজিদুর মুজাহিদুর রহমান সভাপতি বরপেটা কনস্ট্রাকশন কমিটি আর শাহজামাল আলী সভাপতি বরপেটা কনস্ট্রাকশন কমিটি আব্দুল রজ্জাক সভাপতি বরপেটা কনস্ট্রাকশন কমিটি বিভিন্ন উন্নয়নের নামত তেওঁলোকে প্রায় 65 লাখ টকার উন্নয়ন যে আবন্টন আছিল আবন্টনের প্রায় 25 লাখ টাকা তেওঁলোকে আত্মঘাত করেছিল আর 65টা সম্পূর্ণ 65 লাখ টাকার তেওঁলোকের বিরুদ্ধে আত্মঘাতের অভিযোগ আছিল অভিযোগের ভিত্তিতে সি এম ভিজিলেন্সে তেওঁলোকক গ্রেপ্তার করেছিল কিছুদিন পূর্বে আর তেওঁলোকে এটা বর্তমান কারাগারত আছে আর এইগৰাকী বিধায়ক শেরমান আলীর প্রথমে যি শহীদক অপমান করাক লৈ এটা অভিযোগ উঠিছিল চারিওফালে তেওঁৰ বিরুদ্ধে যি মন্তব্য ক্রিয়া প্রতিক্রিয়া আহিছিল তার পিছতে তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু হৈছিল চানমাৰী থানাত আৰু গীতানগৰ থানাত আৰু যি গোচৰ আছে এই গোচৰ বাবে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু দুদিন পূৰ্বে তেওঁ জামিন বিচাৰিছিল উচ্চ ন্যায়ালয়ত জামিন বিচাৰিছিল কিন্তু উচ্চ ন্যায়ালয়ে তেওঁৰ জামিন সম্পূৰ্ণভাৱে নাকচ কৰিছিল আৰু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে শেৰমান আলীয়ে সেই 65 লাখ টকাৰ যি আবণ্টন আছিল যে বিধায়ক উন্নয়ন পুঁজিৰ 65 লাখ টকাৰ যে মন্দিয়া ব্লকৰ প্ৰায় 8জন বিষয়াৰ সৈতে মিলি তেওঁলোকে এই আত্মঘাত কৰাৰ অভিযোগ আছিল অভিযোগৰ ভিত্তিত তেখেতক গ্ৰেপ্তাৰ কৰিছিল গ্রেপ্তার করার পিছতে আজি
এই যেটো গোচৰ আছিল সেই মন্দিয়া ব্লকৰ বৰপেটাৰ মন্দিয়া ব্লকৰ সিএম ভিজিলেন্স সেই গোচৰটোত ইতিমধ্যে জামিন লাভ কৰিছে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে শ্বেৰমান আলীয়ে বিগত কেইদিনমানৰ পূৰ্বে যি মন্তব্য প্ৰকাশ কৰিছিল সংবাদ মাধ্যমৰ আগত যে শ্বহীদক লৈ যি অপমান সূচক মন্তব্য প্ৰকাশ কৰিছিল সেই মন্তব্যৰ পিছত তেওঁক গ্ৰেপ্তাৰ কৰা হৈছিল আৰু গ্ৰেপ্তাৰ কৰি এতিয়া বৰ্তমান তেখেতে ৰঙাঘৰত আলহী হৈ আছে। আৰু এই মুহূৰ্তত ডাঙৰ খবৰটো হৈছে সিএম ভিজিলেন্সৰ যিটো গোচৰ সেই গোচৰটোত জামিন লাভ কৰিছে, কিন্তু যি শ্বহীদক অপমান কৰি লোৱা গোচৰটোত কিন্তু এতিয়াও জামিন লাভ কৰা নাই। দীক্ষিত, হয়, ধন্যবাদ জানাইছোঁ মনোজ। আৰু এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ বাতৰিটো পুনৰবাৰ জনাই আছোঁ যে বিতৰ্কিত মন্তব্য কৰি গ্ৰেপ্তাৰ হোৱা বিধায়ক শ্বেৰমান আলীক দিয়া হৈছে জামিন। বিশেষ আদালতে জামিন মঞ্জুৰ কৰিছে। 50,000 টকাৰ পাৰ্চনেল বণ্ডত তেওঁক জামিন মঞ্জুৰ কৰা হৈছে, যদিও বিধায়কগৰাকীক শ্বহীদক অপমান কৰা গোচৰত জামিন দিয়া হোৱা নাই। তেওঁক বিধায়ক পুঁজিৰ আত্মসাতৰ অভিযোগত যি গ্ৰেপ্তাৰ কৰা হৈছিল সেই গ্ৰেপ্তাৰ কৰা গোচৰতহে তেওঁক জামিন দিয়া হৈছে। অৱশ্যে শ্বহীদৰ অপমানৰ বিষয়ত গোচৰত এই মুহূৰ্তলৈকে জামিন লাভ কৰা নাই শ্বেৰমান আলীয়ে। আৰু বিশেষ আদালতে 50,000 টকাৰ পাৰ্চনেল বণ্ডত জামিন দিছে বিধায়ক শ্বেৰমান আলীক, কিন্তু যিহেতু তেওঁ এই মুহূৰ্তলৈকে শ্বহীদক অপমান কৰা গোচৰত জামিন লাভ কৰা নাই, সেই গতিকে তেওঁ কেতিয়া ৰঙাঘৰৰ পৰা ওলাই আহিব সেই দিন এই মুহূৰ্তলৈকে ঠিক হোৱা নাই। শ্বহীদক অপমান কৰা গোচৰত ইতিমধ্যে জামিন নাকচ হৈছে, কিন্তু বিধায়ক পুঁজি আত্মসাতৰ গোচৰত যে চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰিছিল সেই গোচৰত 50,000 টকাৰ পাৰ্চনেল বণ্ডত আৰু দুজনকৈ সাক্ষীৰ থকাৰ স্বত্তত এই স্বত্ত সাপেক্ষ জামিন বিশেষ আদালতে বিধায়কগৰাকীক দিছে।